শহীদৰ সমষ্টি ভৱানীপুৰ মিত্ৰজোঁটে অগপক এৰি দিবনে? এজেপিৰ নিৰ্বাচনত অংশ লোৱাৰ সম্ভাৱনা শহীদ ভাতৃ চন্দ্ৰকান্ত তালুকদাৰৰ। অগপই কোনো কাৰণতে এৰি নিদিয়ে 14টা সমষ্টি। অসমৰ আটাইতকৈ জটিল সমষ্টি ৰূপে চিহ্নিত হৈছে ভৱানীপুৰ বিধানসভা সমষ্টি। এ আই ইউ ডি এফ দলৰ দখলত থকা এই সমষ্টিটো উদ্ধাৰৰ বাবে ইতিমধ্যে অগপ বিজেপিৰ মিত্ৰজোঁটে চলাইছে নিৰ্বাচনী কুচকাৱাজ। প্ৰধানকৈ অগপ দলে সমষ্টিটোক লৈ খুবেই আশাবাদী হৈ পৰা পৰিলক্ষিত হৈছে। সমষ্টিটোত অগপ দলৰ কৰ্মী, সন্মিলনত উপস্থিত হোৱা মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে জনাইছে ভৱানীপুৰ সমষ্টিৰ উপৰিও অগপ দলৰ দখলত থকা আন 14টা সমষ্টিত মিত্ৰ দলৰ হৈ অগপই প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। না, আমি আমাৰ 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 তেনেধৰণৰ কোনো হেৰি নাই, আমি সেই বিষয়ে অৱগত নহয়। এতিয়া আমাৰ পাটাচাৰকুছি সমষ্টিত অসম গণ পৰিষদ দলৰ শক্তিশালী স্থিতিত আছে। গতিকে আৰু পাটাচাৰকুছি সমষ্টিত আমি অসম গণ পৰিষদ দলে 1985 চনৰ নিৰ্বাচনত আমি অভিলেখ সৃষ্টি কৰিছিলোঁ। সেই সমষ্টিটোত আমি ডেফিনেটলি ডিমাণ্ড যোৱাবাৰো আমি সেই চিটটোত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক থকা স্বত্বেও আমি সেই চিটটো আমি তেওঁলোকৰ পৰা আদায় কৰিছিলোঁ। গতিকে তেনেধৰণৰ সমষ্টিত আমাৰ সংগঠন অশক্তিশালী হৈ আছে। আজিও পাটাচাৰকুছি সমষ্টিত এতিয়া আমাৰ তাতে জিলা পৰিষদ ভিত্তিত তাতে আমাৰ দলীয় কৰ্মীসকল একত্ৰিত হৈছে, ঐক্যবদ্ধ হৈছে আৰু এখন সভা এই মুহূৰ্তত তাত সভা অনুষ্ঠিত হৈছে। যদি ৰাজ্যিক সভাপতি আহে তথাপি আপোনালোকে নাই, সেই বিষয়ে ডেফিনেটলি আলোচনা হ'ব। এই বিষয়ে আলোচনাখন কেতিয়া হোৱাৰ সম্ভাৱনা আছে? নাই, মই এই বিষয়ে মই চাওক, মই এজন দলৰ কৰ্মী, মই দলৰ নেতা নহয়, মই দলৰ কোনো বিষয়বাব মোৰ নাই। মই এইটো ঠিক যে মই দলৰ এজন তাৰমানে পুৰণা বুলি কৈছোঁ, পুৰণা লগ মই। গতিকে ইয়াত দলৰ নেতৃত্ব আছে, দলৰ বিষয়বীসকল আছে, তেওঁলোকে এই বিষয়ে তেওঁলোকে সিদ্ধান্ত কৰিছে। কিমান চিটত জয়লাভ কৰিব আশাবাদী আজিৰ তাৰিখত? মই এই কথাটো নিশ্চয় ক'ম যে যোৱাবাৰ আমি 14খন আসন দখল কৰিছোঁ, এইবাৰ আমি এই 14খনটো আমি মিনিমাম ন্যূনতম আমি 20খন আসন দখল কৰিবলৈ আমি অকম। কিবা নতুন খবৰ আছে নেকি? আলোচনা বহা কথা আছে না? আলোচনাটো আমাৰ চলি আছে, চলি থাকিব আৰু। দুই চাৰিদিনৰ ভিতৰত আমাৰ ৰিজাল্ট ওলাই যাব যে অসম গণ পৰিষদ দলক ভৱানীপুৰ সমষ্টিটো এৰি দিয়াটো, এইটো আৰু মানে শহীদৰ সমষ্টি হিচাপে আৰু ইয়াক সন্মান জনাই মিত্ৰজোঁটে অসম গণ পৰিষদ দলৰ ইয়াত বিজয় ধ্বজা উৰিব, এই কথাটো স্পষ্ট হৈছে। আমাৰ অসম গণ পৰিষদ দলৰ তৰফৰ পৰা তেনেকুৱা কোনো প্ৰস্তাৱ অহা নাই শ্বহীদ পৰিয়ালৰ পৰা খেলাব বুলি। ভৱানীপুৰ বিধান পৰিষদৰ সভাপতি ডাঙৰীয়ালৈকো জনোৱা নাই আৰু আমাকো জনোৱা নাই। মই কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ এজন সদস্য হিচাপে ময়ো জনা নাই। যদি আপোনালোকে ক'ৰবাত জানিছে তেতিয়া এইটো মই ক'ব নোৱাৰিম। চাওক, জাতীয় পৰিষদে হওক বা যি পৰিষদে হওক কিয়, তাত মই এতিয়ালৈকে শুনা নাই বা মই ফেচবুক বা হোৱাটছআপত পঠাইছোঁ যদি মোৰ ফেচবুকত বা হোৱাটছআপত এতিয়ালৈকে মই পোৱা নাই। অসুবিধা আমাৰ কোনো নাই। অসম গণ পৰিষদ দলৰ ভৱানীপুৰ সমষ্টিত বিজয় ধ্বজা উৰাৰ কাৰণে এইবাৰ কোনো কাৰণতে কোনো সমস্যাই আমাক বাধা কৰি ৰাখিব নোৱাৰে। কালিৰ তাৰিখত ইলেকশ্যন হ'লে ভৱানীপুৰ সমষ্টিত ৰাইজ ইমানেই আকৃষ্ট হৈ আছে অসম গণ পৰিষদৰ প্ৰতি, মানে আমি ক'ব নোৱাৰোঁ আৰু। ভৱানীপুৰ সমষ্টিত মহাজোঁট বন্ধনৰ মহাজোঁট হয় নে মহাজোঁট হ'ব সেইটো বি পি এফ দলে বুজি পাব আৰু যিখিনি তেওঁলোকৰ দলত আছে মানুহ তেওঁলোকে বুজি পাব। আনহাতে অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ এই ভৱানীপুৰ সমষ্টিত অগপ দলৰ স্থিতিক লৈ আশাবাদী নহয় শ্বহীদ ভাতৃ চন্দ্ৰকান্ত তালুকদাৰ। তেওঁ কয় যে বৰ্তমান পৰিস্থিতিত অগপৰ সভাপতিৰ দৃষ্টিভংগী আৰু স্থিতি দুৰ্বল। শ্বহীদৰ তেজ জড়িত হৈ থকা আৰু ৰাইজৰ আৱেগ অনুভূতি জড়িত হৈ থকা অসম গণ পৰিষদ দলৰ ৰাইজৰ বাবে কৰণীয় আছিল, কিন্তু তেওঁলোক যে ব্যৰ্থ স্পষ্ট হৈ পৰিছে। ৰাইজৰ চেতনা জাগ্ৰত কৰাৰ স্বাৰ্থত শ্বহীদ ভাতৃয়ে অসম জাতীয় পৰিষদ দলক উৎসাহ আৰু সমৰ্থন জনাব। মই আচলতে প্ৰতিনিধিত্ব কৰিব ওলোৱা নাই, কিন্তু কথা হৈছে যে ৰাইজৰ এটা চেতনা যোগাই তোলাৰ ক্ষেত্ৰত মই দলীয়ভাৱে ঠিক নহয়। মই আচলতে ৰাইজৰ এটা সাধাৰণ ভোটাৰ হিচাপত, মই অকল শ্বহীদ খৰ্গেশ্বৰৰ ভাতৃ হিচাপতে নহয়, যে অসমত যি ইতিহাস প্ৰসিদ্ধ আন্দোলন হৈছিল সেই আন্দোলনত অসমৰ আৱেগ অনুভূতি জড়িত হৈছিল। ভাষা সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত অসমক যথেষ্ট বিদেশী মুক্ত কৰাৰ ক্ষেত্ৰত যি আৱেগেৰে ৰাইজে জড়িত হৈ এটা আন্দোলন কৰিছিল, সেই আন্দোলনক জীয়াই ৰখাৰ স্বাৰ্থত, সেই আন্দোলনৰ পটভূমিত আচলতে যিখন চৰকাৰ গঠন হৈছিল অসম গণ পৰিষদ আৰু অসম গণ পৰিষদ চৰকাৰ
আৰু বৰ্তমানৰ দৃষ্টিভংগীত তেখেতৰ অত্যন্ত দুৰ্বল আৰু বৰ্তমান সভাপতিগৰাকীৰ যি আচলতে স্থিতি এইটো হৈছে অসমৰ জনসাধাৰণৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক কাৰণ জাতীয় চেতনাবোধ থকা এখন মানে এটা দলৰ আচলতে এটা ৰাজনৈতিক দলৰ এনেকুৱা যদি দৃষ্টিভংগী হয় তেতিয়াহ'লে আমাৰ কাৰণে দুৰ্ভাগ্যজনক বিষয় কাৰণ সেই দলটোৰ মাজত চহীদৰ তেজ জড়িত হৈ আছে আৰু তেখেতৰ অসমৰ জনসাধাৰণৰ আৱেগ অনুভূতি জড়িত হৈ আছে তো তেখেতসকলৰ কৰণীয়খিনি যথেষ্ট আছিল আৰু সেই কৰণীয়খিনি তেখেতলৈ কৃপণাৰি কৰাটো স্পষ্ট হৈছে আৰু আজিৰ দিনত মই এটা কাৰণতে মই আগবাঢ়ি আহিব বিচাৰিছিলোঁ যে এইটো হৈছে যে অসমৰ জনসাধাৰণৰ স্বাৰ্থত ভৱানীপুৰ সমষ্টি অসমৰ কাৰণে এটা উল্লেখযোগ্য সমষ্টি আৰু এই সমষ্টিটো বৰ্তমান 126টা সমষ্টিৰ অত্যন্ত পিছপৰা সমষ্টি হৈছে ভৱানীপুৰ সমষ্টি আৰু ভৱানীপুৰ সমষ্টিক যদি আমি উন্নয়ন কৰিব নোৱাৰোঁ তেতিয়াহ'লে অসমৰ ৰাইজে কিন্তু শ্বহীদসকলৰ সেই ত্যাগক আচলতে কেতিয়াও মানে স্পষ্টভাৱে জীয়াই ৰখাৰ কথা অনুমান কৰিব নোৱাৰিব। বজালিৰ পৰা কৈলাস চৌধুৰী, ৰিপৰ্ট নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171।